Hello everyone, good evening. So আজি মই আপোনাৰ কাৰণে লৈ আহিছো এটা বিশেষ ইনফৰমেশন. ওকে, ইনফৰমেশনটো জেনাৰেলাইজড হয়, ঠিক আছে অলপ. সো আমি ইয়াতে ডিসকাস কৰিম ৰিগাৰ্ডিং RBI গ্ৰেড বি অফিচাৰ যোনটো লাইফ থাকে নহয় জানো. সো আমি সবে জানো যে অফিচাৰ লাইফটো বহুত ভাল থাকে. সবে দিস ইজ আ ভেৰি শর্ট আফটার জব দ্যাট এভরিওয়ান কৰিব বিচাৰে. এন্ড ট্রাস্ট মি, ইট ইজ ওয়ান অফ দ্য elite jobs there, মানে বহুত ভাল জব হয়. ওকে, when you tell about this RBI grade B তার মানে অফিসার, তার মানে it is in a way you can say that they are the IAS of the banking sector, ঠিক আছে. So these jobs are very sought after jobs. Obviously ইয়াৰ সিলেকশন প্রসেসটো টাফ হয়, অলরাইট, নো ডাউট. আৰু কিন্তু আপুনি এবাৰ যদি জব যায়, যে জব কন্ডিশনস, দ্য পে আউটস, অলরাইট, your salaries and the job satisfaction, যেনেকুৱাকে আপুনি এটা elite organization, ইণ্ডিয়াৰ এটা elite organizationত আপুনি কাম কৰি আছে, অলরাইট, you are responsible for the monetary policies, okay, of India. So there is so much that the society looks upon. মানে আপোনালোকে এনেকুৱা আছে যে যদি আপুনি RBI গ্ৰেড বি অফিচাৰ ক্লিয়াৰ কৰি কেনে আপুনি যেতিয়া জইন কৰিব, অবভিয়াছলি your head will be held high. খালি আপোনাৰ নহয়, ইভেন your parents, ঠিক আছে, your parents is যিবিলাক আশা আছে, বা when they go out in the society they'll have a reputation. Okay, your reputation will precede you, no doubt about that. But আমি কিছুমান প্ৰেক্টিকেল বস্তু যিবিলাক আছে সেইবিলাক আমি পাহৰি যাওঁ. ওকে, সো যিকোনো জবত যেতিয়া আমি সোমাও, অবভিয়াছলি আমি তাৰ মেৰিটছ কেইটা বেছি কৰি চাওঁ নহয় জানো, যে মেৰিটছ, ইমান মেৰিটছ আছে, মই ইমান টকা চেলাৰী পাম, মোৰ এটা সোসাইটিত নাম হ'ব, ৰাইট, I will be known, I will be recognized, ঠিক আছে, I will be a part of the decision making process বা implementation process, যাতে বহুত জন মানে মানুহ কেইটা এফেক্ট হ'ব, অলৰাইট, ইন আ গুড ৱে. সো কিন্তু আমি কিছুমান তাৰ ড্ৰবেকছো চাওঁ, অলৰাইট. ড্ৰবেকছ বুলি এক্সাক্টলি ক'ব নোৱাৰো, বিকজ ইট উইল again depend upon person to person. But কিছুমান ধৰি লওক কিছুমান মানুহৰ কাৰণে এইকেইটা শৰ্ট কামিংছ হয়, অলৰাইট, বাট সব মানুহৰ কাৰণে নহয় বস্তুটো. ওকে, সো কিছুমান বস্তু যিবিলাক যিকোনো জবত আপুনি যেতিয়া যায়, ওকে, সো আপুনি অলপ ডিফিকাল্টি সেইটো পাব পাৰে বা অলপ এডজাষ্টমেন্টছ কৰিব লাগিব, অলৰাইট. সো নিজৰ লাইফৰ লগত, ওকে, বা ধৰি লওক নিজৰ হাউ ৱেৰ ইউ লিভ, ওকে, all these things you need to make some adjustment. So ইয়াতে যেতিয়া RBI আপুনি গ্ৰেড বি অফিচাৰ হৈ কিনে যাব, so what are the main things that you are required to make adjustments, ঠিক আছে. কিছুমান বস্তু আছে, you have to adjust yourself to that situation, to that environment. So কেতিয়াবা কেতিয়াবা কোনোবা আছে যে এই বস্তুটো ভাল নাপায়, আবার আকৌ এনেকুৱা হয় যে কেতিয়াবা মানুহকেইটা এডজাষ্ট হৈ যায়, অলৰাইট, সেই সিচুৱেশ্যনৰ লগত এডজাষ্ট হৈ যায়. সো কেনেকুৱাকে এইবিলাক সিচুৱেশ্যনছ হয়, ওকে. সো ফাৰ্ষ্ট সিচুৱেশ্যন যোনটো আমি চাওঁ, দ্যাট RBI যোনটো আমি পাওঁ, দ্যাট ইজ দ্য ট্ৰান্সফাৰ পলিচি, ঠিক আছে. গোটেইকেইটা আপোনাৰ যিমানে আপুনি সাৰ্ভিসেছ লওক, ওকে, যিকোনো ডাঙৰ সাৰ্ভিসেছ ল'ব, তাতে ট্ৰান্সফাৰ পলিচি থাকিবই, ট্ৰান্সফাৰ হৈয়ে থাকিব, অলৰাইট. ইট ইজ পাৰ্ট এণ্ড পাৰ্চেল অফ দ্য জব, নহয় জানো. নাও কিন্তু এই যে ট্ৰান্সফাৰটো আছে, অলৰাইট, সো নিয়াৰলি আফটাৰ 5 years আপোনাৰ RBI ট্ৰান্সফাৰ পলিচিটো থাকে. নাও এইটোতো ষ্টেটৰ নহয়, অৰ্গেনাইজেশ্যনটো কি হয়, এইটো এটা অল ইণ্ডিয়া লেভেল অৰ্গেনাইজেশ্যন হয়, নহয় জানো, অল ইণ্ডিয়া লেভেল হয়. সো ট্ৰান্সফাৰটো অল ইণ্ডিয়া লেভেলতে হ'ব, অলৰাইট. সো 5 years, এভৰি 5 years আপোনালোকে ট্ৰান্সফাৰ হ'ব লাগিব. ওকে, মুম্বাইত থাকিলে আই থিংক 7 yearsৰ পৰা, আই মিন আপ টু 7 years ইউ নিড টু গেট ট্ৰান্সফাৰ্ড, ঠিক আছে. এই যে ট্ৰান্সফাৰটো হ'ব, ইয়াতে মেইন প্ৰব্লেমটো ক'ত আহে, আমি এতিয়া যদি ভাবো তেতিয়াহ'লে কওঁ ওকে এটা ট্ৰান্সফাৰ হে, মই ইয়াৰ পৰা তালৈকে গুচি যাম. বাট কি হয়, যেতিয়া আপুনি এটা জাগাত থাকিব ফৰ 5 years, মানে আপুনি সেটেল ডাউন হৈ যাব, নহয় জানো. আপুনি নহয়, আপোনাৰ ইভেন পৰিয়ালো সেটেল ডাউন হৈ যাব তাতে, মানে ওচৰে পাছৰে মানুহৰ লগত জানিব, চিনাকি হ'ব, নহয় জানো. দেন আপোনাৰ কোনোবা ঘৰত যদি ধৰি লওক মা দেউতা আছে, সিহঁতৰ তাতে কিবা ডক্টৰ্ছ আছে, ডক্টৰ্ছৰ লগত চিনাকি হ'ল, তেওঁ ট্ৰিটমেণ্ট লৈ আছে, ওকে, সিহঁতৰ পৰা অল অফ আ সাডেন আপোনাৰ ট্ৰান্সফাৰ হৈ গ'ল, আপোনাক চবকে তাতে যাব, বেলেগ এটা চিটিত যাব লগা হ'ল. সো কি হ'ব, এই গোটেই বস্তুটো যেতিয়া এৰি কেনে আকৌ তাতে যাবলগীয়া হ'ব, তেন প্ৰব্লেমছ আহে, নহয় জানো, প্ৰব্লেমছটো আহিব. ইভেন আপোনাৰ যেতিয়া বিয়া হ'ব, ধৰি লওক ল'ৰা ছোৱালী হ'ব, ল'ৰা ছোৱালী স্কুলছৰ পৰা এটা স্কুলৰ পৰা নি কেনে আৰু এটা স্কুলত থৈ দিয়া, ওকে, মানে ভৰ্তি কৰোৱা বেলেগ এটা চিটিত. সো দিছ আৰ দ্য মেইন প্ৰব্লেমছ দেট ইউ আৰ গোইং টু ফেচ, অলৰাইট. সো ইউ নিড টু প্ৰিপেয়াৰ ইয়ৰ সেলফ ফ্ৰম নাও অন, যে তোমাৰ আপোনাৰ মাইণ্ডছেটটো আপুনি ক্লিয়াৰ ৰাখিব লাগিব যে এনেকুৱা হ'ব, এণ্ড হোৱাট আৰ দ্য থিংছ আই কেন ডু টু মিনিমাইজ দিছ এফেক্ট. মানে মোৰ ট্ৰান্সফাৰটোতো হ'বই, অলৰাইট, বাট হাউ ডু আই কোপ আপ উইথ ইট, অলৰাইট, কিবা ৱে আছে নেকি.
ওকে সো দিস ইজ ওয়ান আৰু আপোনাৰ ইভেন হোম ষ্টেট যোনটো আছে হোম ষ্টেটত খালি এবাৰে হয় ওকে ট্ৰান্সফাৰটো তাৰমানে আপুনি এবাৰে হোম ষ্টেটত থাকিব পাৰিব ৰেষ্ট অফ দ্য টাইম ইউ নিড টু গো টু ডিফাৰেণ্ট ষ্টেটছ ঠিক আছে নেক্সট যোনটো থিং হয় সেইটো হ'ল শ্লো প্ৰমোশনছ ঠিক আছে আৰবিআই যে প্ৰমোশনছটো আছে ওকে ইট ইজ শ্লো ওকে কিন্তু মই এইটো কোৱা নাই যে আৰবিআই স্যালাৰি ইজ ব্যাড অলৰাইট আৰবিআই স্যালাৰি ইজ ভেৰি গুড ঠিক আছে ওয়ান অফ দ্য ভেৰি গুড স্যালাৰিজ ইউ হ্যাভ অলৰাইট কিন্তু প্ৰমোশনছটো অলপ টাইম লাগে অলৰাইট নিয়াৰ এবাউট ধৰি লওক 7 ইয়াৰ্ছ মান লাগে অলৰাইট প্ৰমোট হ'ব কাৰণে সো দিস ইজ আ লং গ্যাপ নহয় জানো এটা আপুনি ষ্টেজৰ পৰা আৰু এটা ষ্টেজ যাব কাৰণে 7 ইয়াৰ্ছ লগাটো অলপ টাইম লাগি যায় নহয় জানো বাকি যিবিলাক বেংকত ধৰি লওক 4-5 ইয়াৰ্ছ নাবাৰ্ডত 4-5 ইয়াৰ্ছত হৈ যায় আপুনি ইয়াতে কিমান 7 ইয়াৰ্ছ মান লাগিব সো 7 ইয়াৰ্ছ হলে ইয়াতে কি প্ৰবলেমটো আহিব আপুনি নিজৰ ভাবিব লাগিব যে মোৰ জবটো ষ্টেগনেন্ট হৈ গৈছে মোৰ গ্ৰোথটো ষ্টেগনেন্ট হৈ গৈছে নহয় জানো গ্ৰোথ ষ্টেগনেন্ট হৈ গৈছে সো বা আপুনি এনেকুৱা ফিল কৰিব যে মোৰ আকিও বঢ়া নাই অলৰাইট তো এনেকুৱা এটা থাকে কেতিয়াবা যেতিয়া নভৰে মানে আপোনাৰ প্ৰমোশন নহয় আপুনি অলপ ৰিগ্ৰেছিভ মাইন্ডসেটত গুচি যায় সো আপুনি প্ৰিপেয়াৰ কৰক আপোনাৰ নিজক ঠিক আছে ৰিগ্ৰেছিভ মাইন্ডসেটত আপুনি যেন নাযায় বিকজ এইবিলাক যে পাৰ্কস কেটা আছে ইয়াতে যে আপুনি যে এই জবটো কৰিব তাৰ পাৰ্কস কেটা বহুত বেছি হয় অলৰাইট সো এইবিলাক যে আছে স্লো প্ৰমোশনছ হোক ট্ৰান্সফাৰ হোক এইবিলাক you know this will be there ঠিক আছে কিন্তু আপোনাক সেই পজিটিভ থিংকিংটো আনিব লাগিব বিকজ আপুনি স্যালাৰি ভাল পাই আছে আপুনি সোসাইটিত এটা নাম হৈ আছে আপোনাৰ ঠিক আছে আপোনাক ভাল তাতে একমোডেশন দি আছে অলৰাইট সো অল ইন অল আপোনাক বহুত কিবা কিবি মানে ফেসিলিটিজ দি আছে যেবিলাক একচুয়ালি এইবিলাকৰ যিবিলাক যে ড্ৰবেক্স কেটা আছে সেইকেটা কভাৰ কৰি দিয়ে অলৰাইট নেক্সট আৰু এটা আপুনি প্ৰবলেম পাব ওকে Now, এইটো কিছুমানে পাব কিছুমানে নাপাব অলৰাইট ইট ডিপেন্ডস অন পারসন টু পারসন দেয়ার ইজ বিউৰোক্ৰেসি ঠিক আছে সো আরবিআই অলপ বিউৰোক্ৰেটিক হয় ঠিক আছে সো টাইম লাগে বস্তু কেটা হ'ব কাৰণে ঠিক আছে পলিসিজ ইন্টারনাল পলিসিজ যিবিলাক আছে সিহঁতে জানিব কাৰণে বা বুজিব কাৰণে অলপ টাইম লাগে সো ফাংশনিংটো অলপ স্লো হয় ঠিক আছে কেতিয়াবা নাও কোনোবা বহুত ধৰি লওক এক্টিভ মানুহ যেতিয়া হয় তেতিয়া তেওঁ অলপ অসুবিধা পাব এনেকুৱা সিচুৱেশনত ঠিক আছে যে অলপ স্লো হৈ আছে ওকে proper line channel di kene ahi ase alright enekwa nohoy je etiai hoi jabo lage bostu keta so you need to get yourself prepared ei je environment to ase etu prepare hobo lagibo thik ase first of all jetia apuni jabo obviously jetia apuni goi kene tate thakibo aru jetia apuni tenekwa positionot pai jabo jot apuni ebilak changes koribo paribo tetia apuni okay changes to anibo thik ase so dynamic etu anato aponar kam hoy alright dynamic kune anibo এই অর্গানাইজেশন টু ডাইনামিক আপুনি বনাব আপোনালোকে যেতিয়া তাতে যাব তাতে যেতিয়া আপোনালোকে কাম কৰিব লাহে ধীৰে আপোনালোকে একটা পাৱাৰ পজিশনত আহিব তেতিয়া আপোনালোকে এই অৰ্গানাইজেশনটো এই বিউৰোক্ৰেসি যোনটো লেভেলটো আছে এটো কমাব পাৰিব ইভেন ৰঘুৰাম ৰাজন যেতিয়া আছিলে তেওঁ কৈছিলে যে বিউৰোক্ৰেসি লেভেলটো কমাব লাগে অলৰাইট আৰু মই এই আৰবিআই টো এটা ডাইনামিক অৰ্গানাইজেশন বুলি চাও নট আ বিউৰোক্ৰেটিক অৰ্গানাইজেশন সো আপোনাৰ এটো কাম হয় সেই ডাইনামিক অৰ্গানাইজেশন টু বনোৱা এই এনভায়ৰনমেন্ট টু চেঞ্জ কৰা ঠিক আছে সো দিস আর দ্য থিংস দ্যাট I feel that some of you might not like but have or may have a concern for ঠিক আছে কিন্তু since the job is very demanding first of all the job is very good you have a respect your pay is good you have got different sort of amenities okay accommodations and all different sorts of amenities আপোনালোকে পাব alright plus আপোনালোকে যেতিয়া বাহিৰত যাব ইন্টাৰনেশ্যনেল লেভেলতো যাব আপুনি হেই ধৰি লওক ৰেসপেক্টটো পাব okay national levelতো যেতিয়া থাকিব হি ৰেসপেক্টটো পাব so all in all it is a very good job ঠিক আছে so don't let these sort of some little drawbacks not even drawbacks but these little things actually কি কম এটো to stop you all right from actually moving ahead in your career so that is what I wanted to sell see আমি সবে ভাল বস্তুৱে চাও বাট আমাক প্ৰ্যাকটিক্যালি ভাবিব লাগিব সব বস্তুৰে অলৰাইট যেতিয়া আপুনি চাকৰি কৰিব তেতিয়া আপুনি প্ৰ্যাকটিক্যালি ভাবিব যে মই কেনেকুৱাকে এইটো আৰু ভাল কৰিব পাৰিম অলৰাইট এই সিচুৱেশনছ এইবিলাক আছে এইবিলাক কেনেকুৱাকে মই মানে ফাইট কৰিম বা সেই কেটা কেনেকুৱাকে হ্যান্ডেল কৰিম সো দিস আর সাম অফ দ্য সিচুৱেশনছ দ্যাট ইউ উইল ফেস ইন ইয়োৰ লাইফ আৰু হেতুৰ কাৰণে আপোনালোকে মাইন্ডসেটটো এতিয়াৰ পৰা বনাব আৰম্ভ কৰক অলৰাইট দিস ইজ হোৱাট আই ওয়ান্টেড টু ডিসকাস উইথ ইউ অলৰাইট সো আপোনালোকে ভালকে আৰবিআই এক্সাম টু দিয়ক সবে ভালকে প্ৰিপেয়াৰ কৰক আৰু ভালকে আপোনালোকে পৰীক্ষা দি যেন আপোনালোকে আৰবিআই অফিচাৰ এটা হওক অলৰাইট আপুনি আমাক নিশ্চয় জনাব ঠিক আছে আপোনালোকৰ প্ৰিপাৰেচনটো কেনেকুৱা চলি আছে যদি কিবা হেল্প লাগে প্লিজ লেট আস নো উই আর দেয়ার টু হেল্প ইউ অলৰাইট নাও যোৱা আগত কিছুমান আমাৰ যিবিলাক প্ৰডাক্টস আছে বা ধৰি লওক
যেবিলাক আমাৰ কোৰ্সেছ আছে সেইবিলাকৰ বিষয়ে মই দুটা লাইন ক'ব বিচাৰো যেনেকুৱাকে APSC মেইনছৰ টেষ্ট সিৰিজ আমাৰ চলি আছে অলৰাইট 12টা ফুল লেন্থ টেষ্ট হৈ আছে okay with model answers so যোনে যোনে এইবাৰ APSC মেইনছ দি আছে kindly enroll for this test আৰু আপোনালোকে যিকোনো ধৰি লওক কোৰ্সেছ লওক বা টেষ্ট সিৰিজ লওক please use this code okay Y775 you will get some discounts on this alright next আমাৰ mock test test কেটা হৈ আছে alright practice mock test দি আছে 60 plus mock test আছে okay all Assam recruitment of 2023 হৈ আছে যোনটো C আৰু D ৰ কাৰণে মানে group C আৰু group D ৰ কাৰণে এই টেষ্ট কেটা আনা হৈছে so these are you have detailed solution for them with for the comprehensive preparation alright etu DME hok APDCL hok BDC ADRE hok alright so you can take these courses alright and you can prepare yourself very well okay even amar APSC next year or karone eta foundation batch arambho hoy goise and this is a very good batch alright so june if you are interested you can enroll in it alright june dhori lok grade 3 or grade 4 or interest hoy they can actually use this ASSAM MAHAPACK alright go for this ASSAM MAHAPACK alright apuni Y775 code to use koribo nepahoribo you will get discounts on it aru APSC mains batch to junto amar ase this is still going on alright okay test pack validity states test packs into ase it comes with a lifetime validity alright so you can click you can actually enroll in it alright and it starts from 99 rupees right now alright so june apnaloke amar app je ase adda 24/7 app to download karone please kindly download alright you will have lots of features here and lots of information and keep watching adda 24/7 Northeast please subscribe like share and comment thank you so much